নমস্কাৰ, মই অসমৰ পৰা আহিছোঁ। মোৰ নাম মুন্সী মাৰ্ডি। মই ভাৰত টেকনিকেল ইনষ্টিটিউটত মই 100টা অপাৰেটৰ ট্ৰেইনিঙৰ কাৰণে আহিছোঁ। ইয়াত 2 মাহৰ কাৰণে ট্ৰেইনিং হয়। এই 2 মাহত প্ৰেক্টিকেলো হয় আৰু থিয়ৰিও হয়। এই 2 মাহৰ ট্ৰেইনিঙত মই যিকোনো 100টাৰ মেচিন চলাব পাৰোঁ। কোনোবা যদি অপাৰেটৰ হ'ব বিচাৰে, আহক ভাৰত টেকনিকেল ইনষ্টিটিউট জইনিং কৰে। ইয়াতে থিয়ৰিত ছাৰসকলে ভালকৈ শিকায় আৰু প্ৰেক্টিকেলতো ছাৰসকলে হাত ধুৰাই ধুৰাই শিকায়। যদি ভাল অপাৰেটৰ হ'ব বিচাৰে, আহক ভাৰত টেকনিকেল ইনষ্টিটিউট জইনিং কৰক। ভাৰত টেকনিকেল ইনষ্টিটিউটত ইয়াতে ৰুমৰ ফেচিলিটিবিলাকো ভাল আছে। ইয়াতে যদি ভাত খাবলৈ যদি অসুবিধা হয়, ইয়াতে আনিও দিয়ে। যদি বনাবলৈ অসুবিধা হয়, ইহঁতে কেণ্টিনৰ পৰা আনি দিয়ে। কোনোবা যদি ইয়াতে একো অসুবিধা নাই, কোনোবা যদি অপাৰেটৰ হ'ব বিচাৰে, আহক মোৰ দৰে এজন ভাল অপাৰেটৰ হওক আৰু ভাল কোম্পানীত অপাৰেটৰ হ'ব পাৰিব। ইয়াৰ প্ৰেক্টিকেলতো ছাৰসকলে মেইনটেনেঞ্চ বিষয়ে কয় আৰু যিকোনো মেচিনে যদি ক'ৰবাত বেয়া হয়, যদি ইহঁতে ভালকৈ বুজাই দিয়ে কোনটো কি বস্তু মেচিনৰ নাম হয়, এইবিলাক ভালকৈ শিকায়। আৰু যদি কোনোবা যদি নাজানে, ইহঁতক ভালকৈ বুজাই দিয়ে, এটা এটা পাৰ্টৰ বিষয়ে নামটো বুজায়। ক'ৰবাত যদি টেকনিকেল মেচিনৰ প্ৰব্লেম হয়, সেইটোকে বুজাই দিয়ে। কিহৰ কাৰণে মেচিনটো বেয়া হৈছে সেইটোকে বুজাই দিয়ে। আৰু থিয়ৰিতো ছাৰসকলে যিবিলাক বস্তু পঢ়ায়, এইবিলাকতো ভালকৈ বুজায়। তো ইয়াতে কিতাপো থাকে, এইটো কিতাপৰ পৰা চাই চাই পঢ়িব পাৰে, ছাৰবিলাকো শিকায়। আৰু ভাল অপাৰেটৰ যেতিয়ালৈকে নহয় তেতিয়ালৈকে ইহঁত